लोग अंदर डाल दो गाड़ी में डाल हो गया इसका सिग्नेचर उधर हो गया भागने लायक तो है नहीं हथकड़े पहना क्या कहाँ भाग खड़ा जा बेटा चल আকো একচন মোডত আনন্দ মিশ্রা আই পি এস আনন্দ মিশ্রার আকো অভিযান চলিছে লক্ষিমপুরত ঠাই একেডোখরে লক্ষিমপুরের বঙালমরা যত ইতিমধ্যে এই নকল সোণর নকল টকার গোটেই ব্যাপারীর একটা ঘাটি আছে বলে এক প্রকার চারিওফালে অভিযোগ চারিওফালে চর্চিত হয়েছে তার মাজতে লক্ষিমপুরত এসপি হিসাবে আনন্দ মিশ্রার দায়িত্বভার লওয়ারে পড়া ইতিমধ্যে এতিয়ালৈকে প্রায় 80 জন মান নকল সোণ আর নকল টকা বনুয়া নকল টকা আর নকল সোণর সরবরাহ করা লোকক ইতিমধ্যে গ্রেপ্তার করেছে কিন্তু আজি আকৌ দুজন পড়েছে আনন্দ মিশ্রার জাল लोग नाटक करता था कि जिसको बहुत सोना मिल गया गुंगा हो गया और अभी देखो अभी पूरा बात बोल रहा है इन लोग को अंदर डाल दो गाड़ी में डाल दो हो गया इसका सिग्नेचर उधर हो गया भागने लायक तो है नहीं हथकड़ी पहना क्या ला कहाँ भाग खड़ा जा बेटा चल বঙালমৰা আৰক্ষী চকীৰ অন্তৰ্গত সোণাপুৰ ৰিজাৰ্ভ গাৰ পৰা এই দুজনক গ্ৰেপ্তাৰ কৰা হৈছে এইবাৰ আচলতে এই সোণ সৰবৰাহকাৰী নকল সোণ সৰবৰাহকাৰী চক্ৰটোৱে পুনৰ টাৰ্গেট কৰিছিল বহিৰাজ্যৰ লোকক বিহাৰৰ এগৰাকী ব্যক্তিক মাতি আনিছিল 3 লাখ টকাত আচলতে দৰদাম হৈছিল আকৌ সেই একেখিনি কথাকে অৰ্থাৎ আগতে যি ধৰণে বহিৰাজ্যৰ বিভিন্নজন লোকক টাৰ্গেট কৰি লৈছিল নকল সোণৰ মূৰ্তি পাওঁ বুলি বা সোণৰ কিছু সামগ্ৰী পোৱা বুলি কৈ তেওঁলোকক কম টকাৰ বিনিময়তে সেই মূৰ্তি কিনা বেচাৰ যি দৰদাম চলিছিল এইবাৰো সেই একেখিনিয়ে ঘটনা বিহাৰৰ এগৰাকী ব্যক্তি বিজয় কিশোৰ যাদৱ এখন এডোখৰ বিশেষ ঠাইলৈ মাতি পঠিয়াইছিল এই নকল সোণ সৰবৰাহকাৰী চক্ৰটোৱে দৰদাম হৈছিল 3 লাখ টকা হারমতি ডিপলিং ওভারব্রিজর তলত মাতিছিল এই ব্যক্তিগৰাকীক আৰু পুনৰ মূৰ্তি দি 3 লাখ টকাত বিনিময়ত পুনৰ মূৰ্তি দিম বুলি কৈছিল আৰু এইখিনি কথাৰ খবৰ গৈ আৰক্ষীৰ কাণত পৰিল আৰু তাৰ পিছত আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ নেতৃত্বত চলিল অভিযান তেওঁলোকে সেই হাতেলতে তেওঁলোকক ধৰা পৰে ৰেডেণ্টে ধৰা পৰে ধৰা পৰাৰ পিছত তেওঁলোকৰ হাতৰ পৰা যি নগদ পইচা লৈ গৈছিল 3 লাখ টকা তাৰে কিছু পইচা আমাৰ 77,000 তাত আমি ৰিকভাৰ কৰা যায় আৰু পিছত ফাৰ্ডাৰ যেতিয়া হাউচ চাৰ্চত আনাডাৰ আমাৰ পইচা ৰিকভাৰী হৈছে আৰু লগতে যিটো নকল সোণ আছিল সেই নকল সোণটো ৰিকভাৰী হৈছে আমাৰ দুখন বাইক ৰিকভাৰ হৈছে সোণাপুৰ ৰিজাৰ্ভ গাৰ পৰা খাজাউদ্দিন আৰু আনগৰাকী আজিপুৰ ৰহমানক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আনন্দ মিশ্ৰ বাহিনীয়ে আৰম্ভ হৈছে সোধা পোছা কিন্তু মূল প্ৰসংগটো হৈছে যে সমূলি গোটেই সম্পূৰ্ণৰূপে এই নকল সোণ সৰবৰাহকাৰী চক্ৰটো আচলতে উৎখাত কৰিব পাৰিবনে আনন্দ মিশ্ৰই লক্ষীমপুৰৰ পৰা কিয়নো লক্ষীমপুৰত আনন্দ মিশ্ৰই একচন আৰম্ভ কৰাৰ পিছৰে পৰা লক্ষীমপুৰৰ এই নকল সোণ নকল টকাৰ এই গোটেই যি চক্ৰটো এই যি গেং চলাই গৈছিল এই যি গেঙে গোটেই কাৰবাৰখিনি কৰি গৈছিল এই গেঙৰ এটা অংশ আহি গুৱাহাটীত থিতাপি লৈছেহি আৰু শেহতীয়াকৈ গুৱাহাটীত যোৱাটো সপ্তাহতে আচলতে কেইবা ঠাইতো ৰেড কৰি আৰক্ষীয়ে এই নকল সোণ সৰবৰাহকাৰীক নকল টকা সৰবৰাহকাৰীক উৎখাত কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ অতি চিন্তনীয় বিষয় হৈছে যে লক্ষীমপুৰৰ পৰা পলাহি লক্ষীমপুৰত বেপাৰ চলাবলৈ নোৱাৰি আহি গুৱাহাটী পাইছিলহি আৰু এতিয়া লক্ষীমপুৰত পুনৰ যিহেতু চলিছে অভিযান কিন্তু প্ৰশ্নটো তাতে যে সম্পূৰ্ণৰূপে এই নকল সোণ নকল টকা সৰবৰাহকাৰী চক্ৰটোক আৰক্ষীয়ে উৎখাত কৰিব পাৰিবনে তেওঁলোকে এটা ডাঙৰ ৰিস্ক লৈছে একচুৱেলি ক'বলৈ গ'লে ডাঙৰ এটা ৰিস্ক লৈছে কাৰণ এইটো যিহেতু এটা সাংঘাতিক ধৰণৰ অপাৰেশ্যন আমাৰ ইয়াত চলিও আছে তাৰ পিছতো যেতিয়া তেওঁলোকে ৰিস্ক লৈছে গতিকে সেই ৰিস্কটো তেওঁলোকৰ হাতত গতিকে এইটো আমি মেছেজটো দিব বিচাৰিছোঁ যে তেওঁলোকে নিজৰ জীৱনৰ ৰিস্কটো তেওঁলোকে নিজে ল'ব ইতিমধ্যে আটকাধীন এই দুজনৰ পৰা আজি নগদ প্ৰায় 83,000 টকা লগতে মোবাইল ফোন সোণৰ মূৰ্তি আৰু ইয়াৰ উপৰিও এখন বাইক জব্দ কৰিবলৈ সক্ষম হৈছে